ভালে পাইছো আমি শুনি শুনি খুব ভাল পাইছো নমস্কাৰ সকলোকে, আজিৰ তাৰিখত আটাইতকৈ চৰ্চিত নামটো হৈছে নয়নমণি শইকীয়া। কমনৱেলথ গেমছৰ স্বৰ্ণ বিজয়ী নয়নমণি শইকীয়াৰ জীৱন যাত্ৰা আচলতে বহুতো ঘাট প্ৰতিঘাতেৰে ভৰা, আৰু এই ঘাট প্ৰতিঘাতকো নেওচি তেওঁ কেনেকৈ বিশ্ব দৰবাৰত জিলিকিবলৈ সক্ষম হ'ল তাৰে আঁৰৰ কাহিনী আজি আপোনালোকক দেখুৱাবলৈ লৈ গৈ আছোঁ তেওঁ সৰু পথাৰ বাসগৃহলৈ। গতিকে আহক, তেওঁ জীৱন যাত্ৰাৰ বিষয়ে তেওঁৰ পৰিয়ালৰ লোকসকলৰ মুখেৰে কিছু জানো। এয়া নয়নমণি শইকীয়াৰ বাসগৃহত মই আছোঁ আৰু মোৰ লগত আছে তেওঁৰ স্বামী। নমস্কাৰ। পৰিয়ালৰ সমৰ্থন সকলোৰে আছে নহয় জানো, আপোনালোকৰ এজনী ছোৱালীও আছে, গতিকে যথেষ্ট চাগে কষ্ট হয় নহয় জানো মাকক? আচলতে কি ক'ম, আমাৰ কষ্ট, তেওঁ যিটো কষ্ট কৰে আচলতে সেই কষ্টৰ আগত আমাৰ কষ্ট, আমাৰখিনি কষ্ট বুলি ক'ব নোৱাৰি। আচলতে এটা সন্তানৰ মাতৃ হৈ আপোনাৰ এটা পৰিয়ালৰ লগতে নিজৰ চাকৰিটো আছে, চাকৰিটোৰ লগতে খেলৰ খেলখনো লগতে বজাই যোৱা, মানে সমান্তৰালভাৱে ৰাখি যোৱাটো, সেইটো আচলতে আমি আমাৰ যিখিনি কষ্ট কৰিছে আচলতে এটা, মানে সেই কষ্টৰ আগত আমাৰ কষ্টখিনি কষ্ট বুলি ক'ব নোৱাৰে। এটা সময়ত এনেকুৱা হৈছিলে, নমহীয়া সন্তানটি আমাৰ হাতত এৰি পিনি বাহিৰলৈ খেলিবলৈ গৈছিলে, তিনিমাহ দিন নাই। এতিয়া ধৰি লওক এগৰাকী মাতৃয়েহে বুজি পায় আচলতে নিজৰ সন্তানটোক, সন্তানটোক এই কেঁচুৱাতে সন্তানটোক এৰি থৈ যোৱাৰ হেৰিটো তাৰমানে আমি হয়তো বুজি নাপাম। নয়নমণি শইকীয়াৰ শাহুমা মোৰ লগত আছে। নমস্কাৰ বাইদেউ। নমস্কাৰ। মোৰ বোৱাৰী নয়নমণি শইকীয়া ইংলেণ্ডৰ বাৰ্মিংহামত অনুষ্ঠিত হৈ থকা কমনৱেলথ গেমছত ইতিমধ্যে স্বৰ্ণ পদক আজুৰিবলৈ সক্ষম হৈছে, গতিকে খুবেই ভাল লাগিছে। ইয়াতকৈ আনন্দ আৰু কি হ'ব পাৰে তাৰমানে। নয়নমণি শইকীয়াই এইখিনি সাফল্যতা আঁৰ বুলি ক'বলৈ গ'লে, প্ৰথমতে ছোৱালী অৱস্থাত ঘৰখনৰ পৰা অকণমান মানে ছাপৰ্ট পাইছিলে, মাক দেউতাকে ছাপৰ্ট কৰিছিলে, সেইকাৰণে তাই ছোৱালী হৈ অৱস্থাত ওলাই আহিব পাৰিছিলে। আৰু ঘৰৰ, আমাৰ ঘৰৰ সন্মুখতে থকা চুকাফা ক্লাবটোতে ৱেইট লিফটিঙত জইন কৰি ৱেইট লিফ্টাৰ হিচাপে তাই ছিলেক্ট হৈ গোলাঘাট চাইলৈ নিৰ্বাচিত হৈছিলে, আৰু তাৰপিছত গুৱাহাটী চাইলৈ উন্নত প্ৰশিক্ষণৰ বাবে গৈছিলে। তাৰপৰা অকণমান দুখ পোৱাৰ কাৰণে সেই মানে ইভেণ্টটো সলাবলগীয়া হ'ল, আৰু 2007 চনত গুৱাহাটীত নেশ্যনেল গেমছ অনুষ্ঠিত হৈছিলে, তাত তাই লন বলটো দেখিছিলে আৰু সেই খেলটোৰ প্ৰতি আকৰ্ষিত হৈ তেতিয়াৰ পৰাই লন বল প্ৰশিক্ষণ পালে আৰু তেতিয়া সেইটো অনুশীলন কৰিবলৈ মানে ধৰিলে। আৰু 2010 চনত দিল্লীত হৈছিলে কমনৱেলথ গেমছ, তেতিয়া তাই অংশগ্ৰহণ কৰিবলৈ পাইছিলে, কিন্তু নতুন আছিলে খেলটো, গতিকে পদক অৰ্জন কৰিবলৈ সক্ষম নহ'ল। দ্বিতীয়বাৰ স্কটলেণ্ডলৈ গৈছিলে, তৃতীয়বাৰ অষ্ট্ৰেলিয়ালৈ গৈছিলে, এতিয়া চতুৰ্থবাৰ মানে বহু বছৰৰ মূৰত বহু কষ্ট অনুশীলনৰ অন্তত যেনিবা মনৰ হেৰিটো সম্পূৰ্ণ হ'ল। আজি মানে দেশৰ লগতে এই অঞ্চলটোলৈ সুনাম কঢ়িয়াই আনিছে, পৰিয়ালটোলৈ সুনাম কঢ়িয়াই আনিছে, গতিকে আজি নয়নমণি মোৰ বোৱাৰী নহয়, সকলোৰে বোৱাৰী, দেশৰ বোৱাৰী, ৰাজ্যৰ বোৱাৰী, চুবুৰীয়াৰ বোৱাৰী, গতিকে সকলোৱে আশীৰ্বাদ কৰক তাই যাতে আগবাঢ়ি যাব পাৰে। আপুনি শইকীয়াৰ কিমান বৌ হ'বা ন? বৌ হয়, 91 হয়, মোৰ লগৰ ছোৱালী অঞ্জলি। এয়া আমি মানে ক্লাছ 5ৰ পৰা 10লৈকে একেলগে পঢ়িছোঁ। আৰু কি ক'বা, কিমান কেনেকুৱা লাগিছে? ভাল লাগিছে, বহুত ভাল লাগিছে। তাইক লৈ আমি মানে বহুত সুখী আৰু মানে মানে সোণৰ মানে তেনেকৈ পদকটো আনিলে তাই আমাৰ মানে সৰু পথাৰ ধনশ্ৰী মহকুমালৈ মানে বহুত গৌৰৱ কঢ়িয়াই আনিলে তাই, বহুত ভাল লাগিছে মানে। আমি নয়নমণি শইকীয়াৰ স্বামী গৃহৰ পৰা এতিয়া গৈ আছোঁ নয়নমণি শইকীয়াৰ জন্মঘৰখনলৈ। খুব বেছি দূৰ নহয় তেওঁৰ স্বামী গৃহৰ পৰা, 2.5 কিলোমিটাৰমান হ'ব, আৰু এয়া নয়নমণি শইকীয়াৰ জন্মঘৰখন। নয়নমণি শইকীয়াৰ জন্মঘৰখনত আছোঁ আৰু তেওঁৰ আইতাকক লগ পাইছোঁ। এয়া নমস্কাৰ আইতা। মোৰ নাতি ছোৱালী 3 নম্বৰ ডাঙৰ ল'ৰা,
আইতাৰ আবেগত চকুলো ওলাই গৈছে। ভাল হওক, ৰাইজৰ অনুমতি হওক। খুৰাও আছে, নয়নমণি খুৰাক আছে। নয়নমণি, বহুত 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 অভিনন্দন জনাইছো। ভাল নহয় তাত? এতিয়া ৰাতিপুৱা হৈছেহে, ৰাতিপুৱা হৈছেহে চাগে ন? হয় কিন্তু কমল নাছিলে, মানে কমলৈ ফাৰ্ষ্ট মেডেল লৈ এটা সপোন আছিলে, মানে পুৰা হোৱাৰ কাৰণে আৰু সপোন পুৰা হলে মানুহৰতো ভালেই লাগে, বেলেগ সপোন নাছিলে আৰু। লগৰবিলাকে সোধে মানে তই এতিয়া চাকৰি কৰি আছ, তোক প্ৰমোশনো নিদিয়ে, তই এনেকে আছ, খেলিও আছ, কষ্ট কৰি তই চাকৰিও কৰিব লাগে, খেলিও থাকিব লাগে, মানে কি পাইছ তেনেকে সুধিছে। এইবাৰ সুধিছে, সিহঁতি অহাৰ আগতো সুধিছে, কৈছো মোক পাব নালাগে, মোৰ সপোন পূৰা হলে হল, মোক কোনো দিব নালাগে, কৈছো মোৰ সপোনটো পূৰা কৰিব পাৰিলে মই মানে শান্তি হ'ব, তেনেকে কৈছো সিহঁত। আচলতে আপোনাৰ নিজৰ কষ্ট আছে, ত্যাগ আছে, লগতে ঘৰখনৰ সমৰ্থন আছে, দুইখন ঘৰৰ সমৰ্থন আছে নহয় জানো? সেইকাৰণে আজি আপোনাৰ সপোন পূৰা হৈছে, বহুত বহুত অভিনন্দন, আৰু ভৱিষ্যতে আৰু আগুৱাই যাওক নহয় জানো? ভাল লাগিছে দেই, কৰি থাকা ভাল। বাৰু, বহুত বহুত শুভেচ্ছা জনাইছো আৰু ৰাখিছো দেই। নয়নমণিৰ মাতৃৰ লগত মই চিনাকি কৰি দিম। এয়া নয়নমতী, নয়নমণিৰ জন্মদাত্ৰী মাতৃ। নমস্কাৰ। নমস্কাৰ। নয়নমণি শইকীয়াৰ মানে খেলুৱৈ জীৱনটো কেনেকে আৰম্ভ হৈছিলে? খেলুৱৈ জীৱনটো আৰম্ভ মানে তাই নাইনৰ পৰাই তাই মানে তাই খেল ধেমালিটো বেছি আগ্ৰহেৰে হাতত ল'লে। হয়, প্ৰথমতে হেৰি খেলিছিলে, কিবৰিবত খেলিছিলে। তাৰপৰা এতিয়া তাই হাতত 2000 কেইচনত হাতত 8 চনত নে কেইচনত হাতত দুখ পালে। দুখ পোৱাৰ পাছত মানে তাই তেতিয়া সেই লন বলো, তেতিয়া মানে গুৱাহাটীত তাই ছিলেকশ্যন হ'ল নহয়, লন মনৰ সেই টীমটো আহিলে। তেতিয়া ছাৰসকলৰ লগত প্ৰথমতে পাতি আহোঁ, তাত তাই লন বলৰ আহিলে প্ৰথম ভাৰতীয় খেল, মানে তাই সৰু পৰাই ক্লাছ 9ৰ পৰা খেলিছিলে, আৰু ভৰি দুখ পাইছিলে ৱেট খেলোঁতে। তেতিয়া আৰু যেনিবা তাই লন খেলিলে, এতিয়া এই খেলি খেলি আৰু এই পৰ্যায় পাইছেগৈ আৰু, সেয়াই নথৈ আনন্দ পাইছোঁ আৰু। নয়নমণি শইকীয়াৰ ঘৰৰ ওচৰতে, তেওঁৰ গাঁৱতে আমাৰ অসমৰ দুজন জনপ্ৰিয় কণ্ঠশিল্পী মণ্টু গোহাঁই আৰু আচুৰ্য বৰপাত্ৰ গোহাঁই ঘৰ, আৰু তালৈকে আমাক নিমন্ত্ৰণ কৰিছে ভাত খোৱাৰ বাবে, গতিকে আমি ইয়াতেই আছোঁ এতিয়া। শাওন মাহৰ সম্পূৰ্ণ নিৰামিষ আহাৰ যদিও, কিন্তু খুব ভাল লাগিছে, খুব তৃপ্তিৰে এসাঁজ খালো এয়া মণ্টু গোহাঁই ঘৰত। আজি ভিডিঅ'টো ইমানতে সামৰিলোঁ, ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ। পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম, ধন্যবাদ।